অসমত শান্তি সম্প্ৰীতি বজাই ৰখাৰ আহ্বান শ্ৰী শ্ৰী আলিপুখুৰী মৈৰাবাৰী পাতেকেবুৰী সত্ৰৰ সত্ৰাধিকাৰৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ পবিত্ৰ তিৰুভৱ তিথিৰ দিনটোত পাতেকেবুৰী সত্ৰত পুৱাৰে পৰাই গুৰু বন্দনাৰ বিভিন্ন কাৰ্যসূচী চলি আহিছে। অসমৰ বিভিন্ন ঠাইৰ পৰা বৈষ্ণৱসকল আহি নাম কোৱাৰ লগতে ৰাতি পাতেকেবুৰী সত্ৰত ভাগৱত পাঠ হ'ব। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি বৰ অসম সৃষ্টি কৰিছিল, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে যি শান্তি সম্প্ৰীতিৰ অসম গঢ়ি তুলিছিল তাত যাতে কোনেও বিনষ্ট নকৰে তাকেই কামনা কৰিছে। ১৩৭১ ইংৰাজী 1449 খ্ৰীষ্টাব্দত আলিপুখুৰীত মৈৰাবাৰীত পাতেকেবুৰীতে জন্মগ্ৰহণ কৰা বুলি দাবী কৰে পাতেকেবুৰী সত্ৰৰ ভকতসকলে। গুৰুজনাৰ জন্মভূমি এই পাতেকেবুৰীত সকলোৱে আহি নিজৰ নিজৰ উদ্দেশ্য সফল কৰিবলৈ অনুৰোধ জনায়। অহিংসা আৰু শান্তিপূৰ্ণভাৱে কেৱল কৃষ্ণ ভক্তিত বিধৌত এখন সমাজ গঠনৰ বাবে শংকৰদেৱে অসমত নৱবৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তন কৰিছিল। হৰি ভকতৰ নাই কোনো সৰুবৰ, সকলো ভকত সমান জাতিবিধীন। গুৰুজনাই সেই সময়তে বৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠী সামৰি গঢ় দিছিল এখন নতুন সমাজ, এখন বৈষ্ণৱৰ সমাজ। আৰু এই বৈষ্ণৱৰ সমাজৰ পৰমেশ্বৰৰ উপাসনাস্থলী হিচাপে সৃষ্টি কৰিছিল গুৰু আসন আৰু নামঘৰ। আজি গুৰুজনাৰ জন্মভূমি শ্ৰী শ্ৰী আলিপুখুৰী পাতেকেবুৰী সত্ৰত ভকতসকলে ৰাতি ভাগৱত পাঠ কৰিব। মৈয়াবাৰী সাংবাদিক কৰ্মীসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি পবিত্ৰ মহাপুৰুষৰ নাথ দুৰ্গা তিথিত তেখেতসকলে আহি আমাৰ আলিপুখুৰী পাতেকেবুৰী সত্ৰত পদাৰ্পণ কৰি এই আলিপুখুৰী পাতেকেবুৰী সত্ৰৰ প্ৰচাৰৰ এক ব্যৱস্থা কৰিছে, তাৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি মহাপুৰুষজনাৰ 449 সংখ্যক দুৰ্গা তিথি উপলক্ষে শ্ৰী শ্ৰী আলিপুখুৰী পাতেকেবুৰী সত্ৰত আমি পুৱা ফুল প্ৰসংগে আৰম্ভ কৰি সদ্য প্ৰসংগৰ ব্যৱস্থা আছে। দুপৰীয়া নাম প্ৰসংগ ইতিমধ্যে চলি আছে, আপোনালোকে দেখিছে। ইয়াৰ আজি অসমৰ বিভিন্ন ঠাই ভকতসকলৰ সমাগম ঘটিছে। ইয়াৰ আগতেই আমাৰ বিভিন্ন ভকতসকলৰ আমাৰ যি নাম প্ৰসংগ তেখেতসকলে সেই নাম প্ৰসংগ কৰিলে, এতিয়া আমাৰ গোসাঁই সত্ৰাধিকাৰ প্ৰভুৰ দিনত আমাৰ নাম প্ৰসংগ চলি আছে। আজি ৰাতিলৈ ভাগৱত পাঠ আৰু ব্যাখ্যা আছে। আমি অসমৰ বিভিন্ন প্ৰান্তৰ ভক্ত বৈষ্ণৱসকলক স্বাগতম জনাইছোঁ। তেখেতসকলে শংকৰদেৱৰ জন্মভূমি এই শ্ৰী শ্ৰী আলিপুখুৰী পাতেকেবুৰী সত্ৰলৈ আহি তেখেতসকলৰ যি মনৰ উদ্দেশ্য সেই উদ্দেশ্য সফল কৰক। আৰু আমি আজি মহাপুৰুষজনাৰ দুৰ্গা তিথিত সমগ্ৰ অসমবাসীৰ লগতে দেশবাসীক এটা কথা আমি ক'ব বিচাৰিছোঁ। শংকৰদেৱ গুৰুৱে যি বৰ অসম সৃষ্টি কৰিছিল, যি বৰ অসম গঢ়ি গৈছিল, এই বৰ অসমত কোনো জাতি বৰ্ণ কথা নাছিলে, সকলোৱে এক সমন্বয়ে এই বৰ অসম গঢ়ি গৈছিলে। শংকৰদেৱৰ সেই কথা আমি সৰুগত কৰি বৰ্তমানেও আমি সকলোৱে এক সমন্বয় সৃষ্টি কৰি, সমন্বয়ৰ মাজত এই ভাতৃত্ববোধ সৃষ্টি কৰি আমি সকলোৱে যাতে শান্তি ঐক্যৰে জীয়াই থাকিব পাৰোঁ, আমি বিশেষকৈ আমি ধিংমুৰাবী ৰাইজক আমি অনুৰোধ জনাইছোঁ। আমাৰ এই শান্তি সম্প্ৰীতি যাতে সদায় অটুট থাকে, আমি যাতে অসমৰ বাবে এক উল্লেখনীয় উদাহৰণ দাঙি ধৰিব পাৰোঁ, এইখিনি আমি কৈছোঁ। ইতিমধ্যে আমি অসমৰ বিভিন্ন ঠাইৰ পৰা ভকত বৈষ্ণৱসকল আহিছে, আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি তেখেতসকলক যি প্ৰকাৰে সেৱা শুশ্ৰূষা কৰিব লাগে আমি যিমানখিনিকে পাৰোঁ আমি যত্ন কৰিছোঁ। ইতিমধ্যে আমাৰ নাম প্ৰসংগ চলি আছে আৰু আমাৰ ভাদ মাহৰ 1 তাৰিখৰ পৰাই আমাৰ ইয়াত 14 প্ৰসংগৰ ব্যৱস্থা হৈছিলে। প্ৰতিদিনে আমাৰ ইয়াত 14 প্ৰসংগ চলি আছে। গোসাঁই ঈশ্বৰৰ তত্ত্বাৱধানত আমাৰ ভকতসকলৰ 14 প্ৰসংগৰ ব্যৱস্থা কৰিছে আৰু আমি ভৱিষ্যতেও এই ঠাইলৈ অসমৰ বিভিন্ন ভক্তসকলৰ আমি আগমনৰ বাবে আহ্বান জনাম। মৈয়াবাৰীৰ পৰা নছিদুৰ ৰহমানৰ ৰিপৰ্ট, প্ৰাতঃ টাইম ডিজিটেল। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ। নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কবচ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ
গুৱাহাটী কমার্স কলেজের বিপরীত ফালে মুদ্রিত। আমার ঠিকনা মুখ্য কার্যালয় অসম ফরেস্ট স্কুল, হরি মন্দির পথ, গুৱাহাটী। আর অস্থায়ী কার্যালয়ের কলিতা মার্কেট, বিজয়নগর, কামরূপ। মোবাইল নং 9435114666 আর 7002472813। মেইল আইডি প্রভাতী@gmail.com।